আজি হৈ যোৱা স্বাস্থ্য বিভাগৰ প্ৰশ্নবোৰ অতি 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 ইমান সহজ আছিলে যে ইমান সহজ আছিলে আমি কোনোৱে ভবা নাছিলোঁ। মই কিন্তু পঞ্চাশটাৰ ভিতৰত পঞ্চাশটাই কৰিছোঁ আৰু পঞ্চাশটাই মোৰ শুদ্ধ হৈছে। আপোনালোকে কেইটা কৰিলে আৰু কেইটা শুদ্ধ হ'ল আপোনালোকৰ বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু আমি গোটেইখিনি বস্তু আলোচনা কৰোঁ। বলক আমি ভিডিঅ'টো আৰম্ভ কৰি দিওঁ। এটা প্ৰশ্ন দিছিলে যে নেশ্যনেল বাৰ্ড কি, মই আৰু আমি সকলোৱে জানো। আন এটা প্ৰশ্ন দিছিলে যে বিজয় গেটটো কিহৰ কাৰণে মানে বিখ্যাত, এইটো লাল বাহাদুৰ শাস্ত্ৰীৰ সমাধি আছে। আন এটা প্ৰশ্ন আহিছিলে যে ইডেন গাৰ্ড ক'ত আছে, ইডেন গাৰ্ড কলকাতা আছে আমি সকলোৱে জানো। আন এটা প্ৰশ্ন আছে কেওলা নেশ্যনেল পাৰ্কটো ক'ত আছে, কেওলাদেও নেশ্যনেল পাৰ্কটো ক'ত আছে, ৰাজস্থানত আছে, এইটো আমিতো সকলোৱেই জানো। আন এটা প্ৰশ্ন আহিছিলে যে তলত কেইটামান ৰাজ্যৰ নাম দিছিলে, এই ৰাজ্যবিলাকৰ ভিতৰত কোনটোৱে মানে পাকিস্তানৰ লগত সংযোগ হোৱা নাই, এইটো হ'ল উত্তৰাখণ্ড। আন এটা প্ৰশ্ন আহিছিলে যে প্ৰথম মহিলা কোনজনে যিজনে জ্ঞানপীঠ বঁটা লাভ কৰিছিলে, এইটো আশাপূৰ্ণা দেৱী আমি সকলোৱে জানো, আগৰ পৰাই পাই আহিছোঁ। আন এটা প্ৰশ্ন আহিছিলে যে কোনে বন্দে মাতৰাম গীতটো কম্পোজ কৰিছিলে, এইটো বংকিম চন্দ্ৰ চট্টোপাধ্যায়, এইটো আমি সকলোৱে জানো, আগৰ পৰাই জানো। আন এটা প্ৰশ্ন আহিছিলে যে কোনজন ক্ৰিকেটাৰক ভাৰত ৰত্ন বঁটা দিয়া হৈছিলে, এইটো শচীন তেণ্ডুলকাৰক দিয়া হৈছিলে। আন এটা প্ৰশ্ন আহিছিলে যে আপোনাৰ পৃথিৱীৰ দক্ষিণ দেশত বা বিশ্বৰ দক্ষিণ দেশত কি আছে, এইটো এণ্টাৰ্কটিকা আছে, আমি সকলোৱে জানো, বৰফৰ দেশ। আন এটা আৰবী এনচিয়াৰ প্ৰশ্ন আছিলে, এই প্ৰশ্নটোৰ সঠিক উত্তৰ আছিলে কাণ্ডালা পৰ্ট। আৰে ভাই এইটো এটা প্ৰশ্ন হ'ল নেকি যে অশোক চক্ৰত কেইডাল দণ্ড আছে, আৰে ভাই আমি ক্লাছ থ্ৰীৰ পৰা পাই আহিছোঁ এই প্ৰশ্নটো, চৌব্বিছডাল দণ্ড আছে। আন এটা প্ৰশ্ন আহিছিলে মানে কিতাপৰ লেখক এটেল অফ দ্য টু চিটিজেন, এই কিতাপখনৰ লেখক কোন বুলি কৈছিলে, ইয়াৰ কিন্তু সঠিক উত্তৰটো আছিলে এ। আন এটা প্ৰশ্ন আহিছিলে যে আপোনাৰ কেইজনে প্লেয়াৰৰ নাম দিছিলে আৰু সেই প্লেয়াৰ কেইজনৰ ভিতৰত কোনজনে টেনিছ খেল মানে নেখেলে, ইয়াৰে একেৰ সঠিক উত্তৰটো মৰ্থেন ফাৰ্ষ্ট মানে চি নম্বৰটো। আৰে ভাই আন এটা প্ৰশ্ন আছে যে ৰসৰাজ কাক কোৱা হয়, লক্ষ্মীনাথ বেজবৰুৱা, এইটোত আমি মানে এইটো কিমান আগৰ পৰাই আমি জানোৱে। তাৰপিছত অশোক কোন সাম্ৰাজ্যৰ হেৰি আছিলে, ৰজা আছিলে, মৌৰ্য সাম্ৰাজ্যৰ। আন এটা প্ৰশ্ন আছিলে যে পানীপথৰ যুদ্ধত মানে কোনে আছিলে, আকবৰ আছিলে, এইটোত আমি সকলোৱে জানো, দ্বিতীয় পানীপথৰ যুদ্ধৰ কথা কৈছিলে। আন এটা প্ৰশ্ন আহিছিলে যে আহোমৰ শেষ ৰজাজন কোন আছিলে, পুৰন্দৰ সিং। আন এটা প্ৰশ্ন আহিছিলে যে এই তলত কেইটামান নৃত্য নাম দিয়া আছিলে যে কোনটো অসমৰ নহয়, এইটো ঝুমৰ হয়, তাৰপিছত বাগৰুম্বা হয়, দেওধনু হয়, ডি নম্বৰটো নহয়, ডি নম্বৰটো অসমৰ নহয়, আমি নামে নুশুনো এই অসমৰ এই নৃত্যটো আছে বুলি। আৰে ভাই মুঠতে ইমান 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 সহজকৈ দিছিলে যে প্ৰশ্নবোৰ, সঁচাই খুব ভাল লাগি গৈছিলে। ইয়াৰ পিছত আন এটা প্ৰশ্ন আহিছিলে যে ফাৰ্ষ্ট শ্বিডিউলত কি আছিলে, ফাৰ্ষ্ট ইণ্ডিয়াৰ যি কনষ্টিটিউশ্যন মানে ভাৰতৰ সংবিধানৰ ফাৰ্ষ্ট শ্বিডিউল কোনটো আছিলে, ইয়াৰ একেৰ সঠিক উত্তৰটো হ'ব বি। তাৰপিছত আন এটা প্ৰশ্ন আহিছিলে যে ৰাজ্যসভাত কোনে সভাপতিত্ব কৰে, ভাইচ প্ৰেচিডেণ্ট ভাৰতৰ যি উপৰাষ্ট্ৰপতি থাকে তেওঁৱেই কিন্তু ৰাজ্যসভাত সভাপতিত্ব কৰে, একেবাৰে সহজ প্ৰশ্ন। ছায়েন্সৰ যিবোৰ প্ৰশ্ন আছিলে সেই প্ৰশ্নবোৰ কিন্তু অতি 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 সহজ আছিলে। হিট ইনাৰ্জি পাৰ হোৱাটোৰ কথা কৈছিলে, কাৰ মাজেদি পাৰ হয়, এইটো কপৰৰ মাজেদি পাৰ হয় আমি সকলোৱে জানো। মিটাৰ পাৰ ছেকেণ্ড টিচ ইউনিটৰ কথা কৈছিলে, এইটোৰ আপোনাৰ সঠিক উত্তৰটো কিন্তু চি হ'ব। আন এটা প্ৰশ্ন আছিলে চেঞ্জ ডিৰেকশ্যনৰ দিছিলে যে লাইট হুইল যেতিয়া পোহৰৰ ট্ৰেভেলিঙৰ যেতিয়া পৰিৱৰ্তন হয় সেইটোৰ এটা প্ৰশ্ন দিছিলে, সেইটোৰ কিন্তু সঠিক উত্তৰটো হ'ব ডি। আন এটা প্ৰশ্ন দিছিলে আলু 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 মানে পটেটোৰ মডিফিটেড দি দিছিলে যে এইটোৰ কিন্তু সঠিক উত্তৰটো হ'ব বি। আন এটা প্ৰশ্ন দিছিলে যে লাৰ্জেষ্ট গ্লেণ্ড অফ হিউমেন বডিৰ লাৰ্জেষ্ট অংগটো কি আছিলে, এইটোৰ যে লিভাৰ আছিলে। আৰে ভাই আন এটা প্ৰশ্ন দিছিলে যে চিৰ অভাৱত কি বেমাৰ হয়, আৰে ভাই এইটো উত্তৰ হ'ব এ, স্কৰ্পিঅ'। আন এটা প্ৰশ্ন দিছিলে অতি সহজ যে ব্লু যিটো লিটমাছ আছিলে এইটো ৰঙা হোৱাৰ কাৰণটো কি দিয়া আছিলে, ইয়াৰ সঠিক উত্তৰটো কোনটো হ'ব এচিড মানে এ নম্বৰ। আন এটা প্ৰশ্ন দিছিলে ইকমেণ্ট কম্পোষ্ট কৰা এটা প্ৰশ্ন দিছিলে, ইয়াৰ কিন্তু সঠিক উত্তৰটো হ'ব ডি এটমছ। আন এটা প্ৰশ্ন দিছিলে যে কলেৰাৰ কাৰণটো কি আছিলে, এইটো বেক্টেৰিয়া, সঠিক উত্তৰটো। আন এটা প্ৰশ্ন দিয়া আছিলে যে অজনৰ যিটো এটা প্ৰশ্ন দিয়া আছিলে এইটো সঠিক উত্তৰটো কিন্তু হ'ব চি। ইংলিছৰ যিবোৰ প্ৰশ্ন দিছিলে অতি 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 সহজ হয়। প্ৰথমতে প্ৰশ্ন দিছিলে যে প্ৰতিশব্দ মানে সমাৰ্থক শব্দ এটা লিখিব দিছিলে যে ব্ৰফৰ, ইয়াৰ কিন্তু সমাৰ্থক শব্দটো একেবাৰে সঠিকটো হ'ব কনফিউজ। আন এটা বিপৰীত শব্দ লিখিব দিছিলে যে সাহসী, সাহসীত বিপৰীত শব্দ কি, কা পুৰুষ, আমি সকলোৱে জানো। আন এটা প্ৰশ্ন দিছিলে যে ষ্ট্ৰিক হুইল ডি আইৰণ ইজ, ইয়াৰ কিন্তু সঠিক উত্তৰটো হ'ব ডি হট। আন এটা প্ৰশ্ন দিছিলে হোৱাট ইজ ছুপাৰলেটিভ, এই ছুপাৰলেটিভ এটা হেৰি দিছিলে, ইয়াৰ কিন্তু একৰ সঠিক উত্তৰটো হ'ব এ। আন এটা প্ৰশ্ন দিছিলে যে হোৱাট ইজ দি কালেক্টিভ নাউন ফ্ৰম টিপছ, ইয়াৰো সঠিক উত্তৰ টিপছ যিটো এটা কালেক্টিভ নাউন লিখিব দিছিলে, ইয়াৰ কিন্তু সঠিক উত্তৰটো হ'ব বি।
আন এটা প্রশ্ন দিছিলে কোন কোন মানে যোন যোন মাংস বিক্রি করে তেও কি বলি কোয়া হয় ইয়ার কিন্তু একার সঠিক উত্তরটো হবো এ আন প্রশ্ন দিছিলে খালিটা দিছিলে হি ইজ দা ওনলি ওয়ান অফ দোজ ম্যান হু ইজ এলওএস ওয়ান টাইম ইয়াতে ইটো ডি হো টু ইয়াতে বহাই দিব লাগিব আন এটা প্রশ্ন দিছিলে ইউজ দি কারেক্ট ওয়ার্ড কমপ্লিট দি সেন্টেন্স সেন্টেন্সটো মানে কমপ্লিট করবে দিছিলে তলৰ এই শব্দবিলাকৰ ভিতৰত এটা শব্দ বহাই কেনে ইয়ার কিন্তু সঠিক উত্তর হবো এক্সেস আন একটা প্রশ্ন দিছিলে যে হার হাউস ইজ দি স্ট্রিট মানে হাউসর মাঝে কি হয়েছিল রাস্তাটো পার হয়ে গেছিল এইটুক হব ক্রস আন একটা প্রশ্ন দিছিলে হোয়াট ইজ দ্য অপোজিট জেন্ডার আঙ্কুলর অপোজিট জেন্ডার কোনটো হব ইয়ার কিন্তু একার সঠিক উত্তরটো হব এ মেটছৰখিনি মই এনেকৈ কৈ দিছোঁ পিছত দৰকাৰ যদি হয় মই আপোনালোকে যদি বিচাৰে তেতিয়াহ'লে মই ভাঙি পাতি কৰি দেখুৱাম ইয়াৰ এটা সৰল কৰিব দিছিলে সৰল যিটো কৰিব দিছিলে প্ৰথম যিটো সেইটোৰ কিন্তু সঠিক উত্তৰটো হ'ব ডি আন এটা প্ৰথম দিছে দুটা সংখ্যাৰ যদি যোগফল যদি ফাইভ হয় মাইনাছ ফাইভ হয় তেতিয়াহ'লে এটা সংখ্যা যদি এইটো হয় আন এটা সংখ্যা কি হ'ব ইয়াৰ কিন্তু সঠিক উত্তৰটো হ'ব এ আন এটা প্ৰশ্ন দিছিলে আন এটা প্ৰশ্ন দিছে দুটা সংখ্যাৰ যোগফল যদি ইমান নহয় আৰু ছিক্স পইণ্ট ফাইভ পাৰ্চেণ্টত যদি ইকুৱেল ইমান নহয় তেতিয়াহ'লে আন এটা বৃহৎ সংখ্যা বা ডাঙৰ সংখ্যাটো কোনটো হ'ব ইয়াৰ কিন্তু সঠিক উত্তৰটো হ'ব ডি আন এটা প্ৰশ্ন দিছিলে যে এইটো কিন্তু কোনটো নট পাৰফেক্ট স্কুৱেৰ ইয়াৰ কিন্তু সঠিক উত্তৰটো হ'ব ফ'ৰ ছেভেন ফ'ৰ মানে বৰ্গ সংখ্যা নহয় আপুনি কৰি চাব এইটোৱে কিন্তু বৰ্গ সংখ্যা নহয় এইটো ওলাব আন এটা প্ৰশ্ন দিছিলে যে ত্ৰিভুজৰ মানে এৰিয়াৰ ডিটেইলছ এটা ওলাব দিছিলে ইয়াৰ কিন্তু সঠিক উত্তৰটো হ'ব চি আন এটা প্ৰশ্ন দিছিলে যে এইটো এইটো দিব থ্ৰী ফ'ৰ এ স্কুৱেৰ এ স্কুৱেৰ প্লাছ ফাইভ এ মাইনাছ ছিক্স এনেকুৱা এটা দিছিলে যে ইটো সমান হ'ব এইটোৰ সমান হ'ব লাগিলে তেতিয়া কোনটো ইয়াৰ সঠিক উত্তৰ হ'ব ইয়াৰ সঠিক উত্তৰটো কিন্তু হ'ব বি আন এটা প্ৰশ্ন দিছিলে যে ইয়াৰ ভিতৰত কোনটো অশুদ্ধ ইয়াৰ ভিতৰত একেবাৰে সঠিক উত্তৰটো চি চিটো হ'ল ইয়াৰে একেবাৰে অশুদ্ধ উত্তৰটো তাৰপিছত আন এটা প্ৰশ্ন হৈছে এ আৰু বি এ মিলি ইমান দিন কাম কৰে আৰু বি এ যদি ইমানে কৰে চি এ যদি ইমান দিন কৰে তাৰপিছত এনেকুৱা এটা প্ৰশ্ন দিছিলে আৰু সেইটোৰ কিন্তু সঠিক উত্তৰটো হ'ব ডি আন এটা প্ৰশ্ন হৈছে ফাইভ হাণ্ড্ৰেড চিটত যদি থ্ৰী টু ফাইভ হয় আন এটা সংখ্যাটো কিমান হ'ব টু ছেভেন ফাইভৰ ইয়াৰ কিন্তু একেবাৰে সঠিক উত্তৰটো হ'ব ডি আন এটা প্ৰশ্ন দিছিলে চল্লিছ ডৰ্জন বানানাৰ এটা প্ৰশ্ন দিছিলে সেই প্ৰশ্নটোৰ কিন্তু সঠিক উত্তৰটো হ'ব এ নিশ্চয় ভালে থাকিব আকৌ দেখাব আন এটা ভিডিঅ'ত এতিয়ালৈকে ভালে থাকিব আপোনালোকে কিমান মাৰ্কছ পালে কমেণ্ট কৰি অৱশ্যে জনাবলৈ নেপাহৰিব বহুত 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 ধন্যবাদ।